গৌরীপুর নামৰ এখন গাঁৱত ৰাজেন নামৰ এজন গাঁও বুঢ়া আছিল। তেওঁ সেই গাঁওখনৰ উপৰিও সেই গাঁওখনৰ ওচৰে পাজৰে থকা গাঁওকেইখনৰ ভিতৰত সকলোতকৈ ধনী ব্যক্তিজন আছিল। গাঁও বুঢ়াজন ধনী হয় যদিও তেওঁ বৰ ভাল মনৰ ব্যক্তি আছিল। তেওঁ দুখীয়া মানুহবোৰক সহায় কৰি বহুত ভাল পাইছিল আৰু আজিলৈকে তেওঁ ঘৰৰ দুৱাৰ মুখৰ পৰা কোনো মানুহ খালী হাতেৰে যাব লগা হোৱা নাছিল। গাঁওবুঢ়াজনৰ পত্নীৰ নাম ললিতা আছিল, কিন্তু ললিতাৰ 10 বছৰমানৰ আগতেই মৃত্যু হৈছিল আৰু গাঁওবুঢ়াজনৰ 3জন ল'ৰা আছিল। এদিন গাঁওবুঢ়াজন বৰ চিন্তাত পৰিছিল আৰু সেইবাবে তেওঁ ৰাস্তাটোতে ইফালৰ পৰা সিফালে ঘূৰি ফুৰিছিল আৰু তেতিয়াই তালৈ তেওঁৰ বন্ধু হৰেণ আহিল। কি হ'ল বন্ধু, আজি তোমাক বৰ চিন্তাত থকা যেন লাগিছে। চিন্তাৰেই বিষয় হৈছে বন্ধু। কি কথা, বেয়া নোপোৱা যদি ক'বা নেকি বন্ধু? তুমিতো দেখিছাই বন্ধু, দিনক দিনে মোৰ বয়স বাঢ়ি আহিছে। সেইবাবে মই ভাবিছো মোৰ যিমানবোৰ টকা পইচা সা সম্পত্তি বেপাৰ বাণিজ্য আছে সেইবোৰ মই সমানে ভাগ কৰি মোৰ 3জন ল'ৰাকে দি দিওঁ। এইটোনো কি চিন্তা কৰিবলগীয়া বিষয় বন্ধু, তোমাৰ 3জন ল'ৰাই বহুত জ্ঞানী আৰু বৰ ভাল স্বভাৱৰ, গতিকে তোমাৰ সা সম্পত্তিবোৰ 3জন ল'ৰাকে সমানে ভগাই দিয়া, সেইটোৱেইটো ডাঙৰ সমস্যা। মই বাৰু গোটেইবোৰ সা সম্পত্তি 3জন ল'ৰাকে সমানে ভগাই দিব পাৰিম, কিন্তু মই মোৰ ঘৰটো কেনেকৈ ভগাওঁ? সেই ঘৰটো মই বৰ মৰমত বনাইছিলো আৰু সেই ঘৰটোত মোৰ পত্নীৰ নাম ৰাখিছিলো। মোৰ পত্নী মৰাৰ আগতেও কৈ থৈ গৈছিল সেই ঘৰটো যাতে কোনেও ভাগ বতৰা নকৰে। মই যদি এতিয়া সেই ঘৰটো এটা ল'ৰাক দি দিওঁ তেতিয়াহ'লে বাকী 2টা ল'ৰাই বেয়া পাব। মই এতিয়া কি কৰোঁ একো ধৰিবই পৰা নাই বন্ধু। বন্ধু, এনেকুৱা কথা যদি এই কথাটো নিৰ্ণয় কৰিবলৈ তুমি মোৰ ওপৰত এৰি দিয়া, মোক মাত্ৰ 2দিনৰ সময় দিয়া। মোৰ ওচৰত এটা বুদ্ধি আছে, মই সেই বুদ্ধিটোৰ জৰিয়তেই এই ঘৰটোৰ আচল মালিকজনক বিচাৰি উলিয়াম। গাঁওবুঢ়াজনে তেওঁৰ বন্ধুজনক সেই কামটো কৰিবলৈ আদেশ দিলে আৰু তেওঁ সেই কামটো কৰিবলৈ লাগি গ'ল। পিছদিনা ৰাতিপুৱা হৰেণে গাঁওবুঢ়াজনৰ ডাঙৰ ল'ৰাজনক লগ কৰিলে আৰু ক'লে, যাদৱ, মই যোৱাকালি এজন সাধু বাবাক লগ পাইছিলোঁ আৰু তেওঁ মোক এই ফলবিধ দিলে আৰু ক'লে এই ফলবিধ যোনেই খাব তেওঁৰ সকলোবোৰ চিন্তা আৰু কষ্ট নাইকিয়া হৈ যাব আৰু লগতে আয়ুসো বাঢ়িব। কিন্তু মোৰতো বয়স হৈছে, সেইবাবে মই ভাবিলোঁ এই ফলবিধ মই তোমাকেই দিওঁ। যাদৱে হৰেণৰ হাতৰ পৰা ফলটো ল'লে আৰু হৰেণে চাই থাকোঁতে সি গোটেইটো ফল খাই শেষ কৰি পেলালে। সি সেই ফলটো বেলেগ কাকোৱে নিদিলে আৰু অকলেই খাই শেষ কৰি পেলালে। তাৰপাছত হৰেণে আৰু এটা ফল লৈ গাঁওবুঢ়াজনৰ 2জন ল'ৰাৰ ওচৰলৈ গ'ল আৰু সেই একেবোৰ কথাকেই ক'লে যিবোৰ কথা তেওঁ যাদৱক কৈছিল। খুৰা, এনেকুৱা কথা যদি আপুনি এই ফলটো 4ভাগ কৰক। কিন্তু কিয় মোহন? এই ফলটো মই মোৰ পত্নী আৰু 2টা ল'ৰা ছোৱালীৰ সৈতে ভগাই খাব বিচাৰোঁ। এই ফলটো খাই মোৰ আয়ুস বাঢ়ক আৰু মোৰ লগত মোৰ পত্নী আৰু 2টা ল'ৰা ছোৱালীয়ে নাথাকক, তেনেকৈ জীয়াই থকাৰ কি লাভ হ'ব? সেইখিনি কৈ মোহনে সেই ফলটো 4ভাগ কৰিলে আৰু তাৰ পাছত তাৰ পত্নী আৰু তাৰ 2টা ল'ৰা ছোৱালীৰ সৈতে ভগাই খালে। তাৰপাছত হৰেণ গাঁওবুঢ়াজনৰ 3নম্বৰজন ল'ৰা মানে সকলোতকৈ সৰু ল'ৰা ৰাজুৰ ওচৰলৈ গ'ল আৰু ক'লে, ৰাজু, এই চমৎকাৰী ফলটো খালে বোলে মানুহৰ গাৰ পৰা ৰোগ ব্যাধি দুখ কষ্ট চিন্তা সকলোবোৰ নাইকিয়া হৈ যায় আৰু আয়ুসো বাঢ়ে বোলে। মইতো মোৰ জীৱনটো জীয়ালোৱেই, সেইবাবে মই ভাবিলোঁ এই ফলটো মই তোমাকেই দিওঁ। খুৰা, এনেকুৱা কথা যদি ফলটো আপুনি মোক দিয়ক। তাৰপাছত ৰাজুৱে হৰেণৰ পৰা সেই ফলটো ল'লে আৰু সেই ফলটো কেইবাটুকুৰাকৈও কাটিলে। ৰাজু, এয়া তুমি কি কৰিলা? তুমি কি এই ফলটো বেলেগৰ সৈতে ভগাই খাব বিচাৰা নেকি? হয় খুৰা, মই এই ফলটো মোৰ পৰিয়ালটো আৰু গোটেই গাঁওখনৰ মানুহবোৰৰ সৈতে ভগাই খাব বিচাৰোঁ। কিন্তু ৰাজু, সেয়া কিয়?
মই মোৰ পৰিয়ালটোৰ এজন এজন সদস্যকেই মই বহুত ভাল পাওঁ। দেউতাই মোক সৰুৰে পৰা ডাঙৰ দীঘল কৰিলে আৰু মই মোৰ ককাইদেউহঁতৰ সৈতে খেলি ধূলি ডাঙৰ হ'লো। মোৰ পত্নী মোৰ সুখ দুখৰ লগৰী আৰু মোৰ নৱদুজনী মোৰ মাৰ সমান আৰু মোৰ ল'ৰা ছোৱালী আৰু মোৰ ভতিজা ভতিজী সিহঁত আমাৰ ঘৰখনৰ জীৱন। এতিয়া আপুনিয়েই কওকচোন সিহঁতক এৰি বাৰু মই কেনেকৈ জীয়াই থাকিব পাৰোঁ? তেনেদৰেই আমাৰ গাঁওখনৰ মানুহবোৰ যদি নাথাকে তেতিয়াহ'লে আমাৰ সুখ দুখৰ লগৰী কোন হ'ব? এই গাঁওখনতো আমাৰ পৰিয়ালৰ দৰেই, সেইবাবে মই এই ফলটো সকলোৰে সৈতে ভগাই খাব বিচাৰোঁ। তাৰ বাবে মই এই ফলটোৰ বীজখিনিৰে এজোপা আপেলৰ গছ ৰুব লাগিব, তেতিয়াহে এই গাঁওখনৰ সকলোবোৰ মানুহে এই ফলটো খাব পাৰিব। ৰাজু, তোমাৰ কথাবোৰ শুনি বৰ ভাল লাগিল, তুমি আৰু আগবাঢ়ি যোৱা। সেইখিনি কৈ হৰেণ তাৰ পৰা ঘৰলৈ গুচি আহিলে। তেনেকৈয়ে কেইবাদিনো পাৰ হৈ গ'ল আৰু এদিন যেতিয়া গাঁওবুঢ়াজনে হৰেণক লগ কৰিলে তেতিয়া তেওঁ হৰেণক সেই কথাটোৰ বিষয়ে সুধিলে। বন্ধু, তোমাৰ বুদ্ধিটো কামত আহিল নে? তুমি কিবা উপায় বিচাৰি পালা নে নাই? বন্ধু, মই উপায় বিচাৰি পালো। তেতিয়াহ'লে কোৱা আকৌ, তুমি কি সিদ্ধান্ত ল'লা আৰু এই ঘৰটোৰ আচল মালিকজন কোন হ'ব? বন্ধু, তোমাৰ ঘৰটোৰ আচল মালিকজন তোমাৰ সৰু পুত্ৰ ৰাজু হোৱাটো উচিত হ'ব। কিন্তু কিয় বন্ধু? তাৰ পাছত হৰেণে গাঁওবুঢ়াজনক সকলোবোৰ কাহিনী শুনালে আৰু তাৰ পাছত ক'লে। বন্ধু, তোমাৰ সৰু পুত্ৰ সকলোতকৈ বেলেগে, তেওঁৰ নিজৰ পৰিয়ালটোৰ উপৰিও এই গাঁওখনৰ প্ৰত্যেকজন সদস্যক লৈয়ে তেওঁৰ চিন্তা আছে। সেইজনেহে এখন ঘৰ ভালদৰে চম্ভালি ৰাখিব পাৰিব। যিজনে তেওঁৰ পৰিয়ালটোৰ কথা ভাবে, এখন গাঁৱৰ মানুহৰ কথা ভাবে, সেইবাবে মোৰ মতে তোমাৰ সৰু পুত্ৰই তোমাৰ ঘৰটোৰ অধিকাৰী হোৱা উচিত হ'ব। বন্ধু, তোমাৰ সৰু পুত্ৰ বহুত জ্ঞানী, গতিকে সি তোমাৰ ঘৰখন ভালদৰে চম্ভালি ৰাখিব পাৰিব। মই তোমাক কথাখিনি ক'লো, এতিয়া তুমি বিচাৰ কৰা, তুমি এতিয়া কি কৰিবা? হৰেণৰ কথাবোৰ শুনি গাঁওবুঢ়াজনে মনত বৰ ভাল পালে আৰু গাঁওবুঢ়াজনে হৰেণৰ সিদ্ধান্তটোৱে মানি লৈ তেওঁৰ সেই ঘৰটো তেওঁৰ সৰু পুত্ৰ ৰাজুৰ নামতেই লিখি দিলে।